জনাইছো আমাৰ অন্য এটা ভিডিঅ' লৈ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল নাইন টেকনিকেল। তো বন্ধুসকল, আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটি বহুত গুৰুত্বপূৰ্ণ ভিডিঅ'টো। আপোনালোকে ভালদৰে চাব, ক'তো স্কিপ নকৰিব। আৰু ভিডিঅ'টো আজি মই ক'বলৈ গৈ আছোঁ আপোনালোকে ফ্লিপকাৰ্টত কেনেকৈ অৰ্ডাৰ কৰিব। হয়তো বহুতে জানে বা বহুতে নাজানে, তো যোনসকলে নাজানে মই সেইসকলৰ কাৰণে ভিডিঅ'টো বনাইছোঁ। আপোনালোকে ফ্লিপকাৰ্টত কেনেকৈ অৰ্ডাৰ কৰিব, ঠিক আছে। ফ্লিপকাৰ্টত কেনেকৈ অৰ্ডাৰ বুকিং কৰে, কি কৰে, তো সেই বিষয়ে মই আজি আপোনালোকে ষ্টেপ বাই ষ্টেপ দেখাই যাম। চ' ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ চাই যাব, ক'তো স্কিপ নকৰিব। আৰু ভিডিঅ'টো চাই যদি ভাল লাগে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনটো দবাই অলটো প্ৰেছ কৰি দিব, ঠিক আছে। তো মই যেতিয়া এনেকুৱা ইনফৰ্মেশ্যন ভিডিঅ' দিম তো আপোনালোকে পোনপ্ৰথমে চাবলৈ পাব, ঠিক আছে। তো আপোনালোকে ফ্লিপকাৰ্টৰ পৰা কেনেকৈ অৰ্ডাৰ কৰিব লাগে, কি কৰিব লাগে, সেই বিষয়ে মই আজি আপোনালোকক দেখাই গৈ আছোঁ। আপোনালোকে ভিডিঅ'টো চাই যাওক, ঠিক আছে। তেন্তে বন্ধুসকল আহকচোন আমি আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ফ্লিপকাৰ্টত অৰ্ডাৰ কৰিবলৈ হ'লে কি কৰিব লাগিব তো সেই বিষয়ে মই আপোনালোকক আজি দেখাই গৈ আছোঁ। চ' পোনপ্ৰথমে আপোনালোকে ফ্লিপকাৰ্টৰ অৰ্ডাৰ কৰিব হ'লে আপোনালোকে ফ্লিপকাৰ্টৰ এপছটোলৈ যাব লাগিব। যদি আপোনালোকে ফ্লিপকাৰ্ট এপছটো ডাউনলোড কৰি থোৱা নাই তো আপোনালোকে গুগলতো গৈ পিনে ফ্লিপকাৰ্টৰ ৱেবছাইটত গৈ পিনে আপোনালোকে তাতো গৈ অৰ্ডাৰ কৰিব পাৰে, ঠিক আছে। তো মই আপোনালোকক দেখাই দিম ক'ত কৰিব লাগে। তো মোৰ যিহেতু ফ্লিপকাৰ্ট এপছটো ডাউনলোড কৰি থোৱা নাই, মই ডাইৰেক্ট গুগলৰ পৰা গৈ দেখাই দিম, ঠিক আছে। তো মই ক্ৰমত যাম, ক্ৰমত গৈ পিনে মই তাত চাৰ্চ কৰিম ফ্লিপকাৰ্ট বুলি, ঠিক আছে। তো ফ্লিপকাৰ্ট বুলি মাৰিলে ওলাই আহিব, ঠিক আছে। তো মই দেখাই গৈ আছোঁ আপোনালোকক ভিডিঅ'টো সম্পূৰ্ণকৈ চাই যাওক, ক'তো স্কিপ নকৰিব। আৰু ভিডিঅ'টো চাই যদি ভাল লাগে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনটো বা অলটো প্ৰেছ কৰিব, ঠিক আছে। তো পোনপ্ৰথমে আপোনালোকে কি কৰিব লাগিব, আপোনালোকে ফ্লিপকাৰ্টৰ এপছটোলৈ যাব। এইটো মোৰ এপছ হয়, ঠিক আছে। এপছটোত যোৱাৰ পিছত আপোনালোকে যদি মই কৈ দিছোঁ, আপোনালোকে যদি এপছটো ডাউনলোড কৰা নাই, আপোনালোকে যদি ফ্লিপকাৰ্টৰ পৰা কিবা অৰ্ডাৰ কৰিব বিচাৰে তো আপোনালোকে ডাইৰেক্ট গুগলত বা ক্ৰমত গৈ পিনে আপোনালোকে flipkart.com বুলি আপোনালোকে চাৰ্চ কৰি দিয়াৰ লগে লগে ফ্লিপকাৰ্টৰ অফিচিয়েল ৱেবছাইটটোত আপোনালোকে আহি যাব আৰু তাত গৈ আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। আপোনালোকে এপছটো ডাউনলোড কৰাৰ কোনো দৰকাৰ নাই, ঠিক আছে। তো মই যিহেতু এপছটো ডাউনলোড নকৰোঁ, মোৰ ডাউনলোড কৰিব নালাগে, মই ডাইৰেক্ট ক্ৰম ব্ৰাউজাৰত গৈ পিনে আপোনালোকক দেখাইছোঁ আপোনালোকে কেনেকৈ অৰ্ডাৰটো বুক কৰিব, ঠিক আছে। তো মই ফ্লিপকাৰ্ট এপছটো অ'পেন কৰিছোঁ, যিহেতু নেটটো শ্ল' হৈ আছে চ' অলপ টাইম লাগিছে। তো আপোনালোকে ভিডিঅ'টো চাই যাওক, স্কিপ নকৰিব। মই আপোনালোকক A to Z দেখাই দিম আপোনালোকে ফ্লিপকাৰ্টত কেনেকৈ অৰ্ডাৰটো কৰিব লাগে, ঠিক আছে। তো এই চাওক এনেকৈ পেজখন আপোনালোকক খোল খাই আহি যাব। খোল খাই অহাৰ পিছত আপোনালোকে চাওক আপোনালোকে এনি প্ৰডাক্টছ পাই যাব, আপোনালোকে কি বস্তু আপোনালোকে অৰ্ডাৰ কৰিব বিচাৰিছে, ঠিক আছে। মই এক্সাম্পল হিচাপে আপোনালোকে মই যিকোনো এটা বস্তু মই অৰ্ডাৰ কৰি দেখাই দিম। আপোনালোকে কিবা যদি বস্তু আপুনি ইয়াত বিচাৰি নাপায় তো আপোনালোকে ইয়াত চাৰ্চ বাৰত গৈ আপোনালোকে চাৰ্চ কৰি ল'ব পাৰে কোনটো প্ৰডাক্ট আপোনালোকে ল'ব বিচাৰে, ঠিক আছে। তো মই আপোনালোকে এক্সাম্পল হিচাপে দেখাই দিছোঁ, আমি মাউচটো দেখাই দিছোঁ, ঠিক আছে। তো এইটোত ক্লিক কৰিলোঁ, আপোনালোকে যোনটো বস্তু অৰ্ডাৰ কৰিব বিচাৰে সেইটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত সেইটো এনেকুৱাকৈ খোল খাই যাব, ঠিক আছে। নেটটো অলপ শ্ল' হৈ আছে। চাওক মই যেনিবা ইয়াৰ ভিতৰত যিকোনো এটা অৰ্ডাৰ কৰিব বিচাৰিছোঁ। তো ইয়াৰ প্ৰাইচটো চাওক দিয়া আছে 369, ইয়াৰ দিয়া আছে আপোনাৰ 549, ঠিক আছে। তেনেকৈ আৰু দিয়া আছে, আপোনালোকে ইয়াৰ পৰা গৈ চাই ল'ব পাৰে, ঠিক আছে। মই এইটো যোনটো 99 ৰুপিজ লিখা আছে মই এইটোত ক্লিক কৰিছোঁ। মই যিহেতু এইটো অৰ্ডাৰ কৰিব বিচাৰিছোঁ, মই এক্সাম্পল হিচাপে আপোনালোক দেখাই দিছোঁ, মই অৰ্ডাৰটো কৰিব নালাগে বাৰু, অলপ মই আপোনালোকক এক্সাম্পল হিচাপে দেখাই দিছোঁ। এতিয়া চাওক এনেকৈ আপোনালোকৰ আহি যাব, আপোনালোকৰ ইয়াত থাকিব এড টু কাৰ্ট আৰু বাই নাও। আপোনালোকে যিকোনো এটাত কৰিলে হ'ল, আপোনালোকে অৰ্ডাৰ কৰিব বিচাৰে, ঠিক আছে। মই বাই নাওত ক্লিক কৰিছোঁ। বাই নাওত ক্লিক কৰাৰ পিছত আপোনালোকৰ এনেকুৱা ইণ্টাৰফেচ খোল খাই যাব। তাত আপোনালোকে এড্ৰেছ আৰু সকলো ডিটেইলছ আপোনালোকৰ দিব লাগিব, ঠিক আছে। আপোনালোকে এড্ৰেছ বহাব লাগিব, আপোনালোকে যোনটো এড্ৰেছত আপোনালোকে প্ৰডাক্টটো আনিব বিচাৰিছে, যোনটো এড্ৰেছত আপোনালোকে বস্তুটো ল'ব সেইটো আপোনালোকে চিলেক্ট বহাই ল'ব লাগিব, ঠিক আছে। তো মই আপোনালোকক ইয়াত দেখাই দিছোঁ। যদি মই এড্ৰেছত যাওঁ, এড টু কাৰ্টত গ'লোঁ, এড্ৰেছটো আপোনালোকে ইয়াত বহাব লাগিব। আপোনালোকে চাওক এড্ৰেছটো ইয়াত আপোনালোকৰ মই ইয়াত অলৰেডি এড্ৰেছ দিয়া আছে, চ' মই আকৌ আপোনালোক দি দেখাই দিছোঁ। চেঞ্জ অপশ্যনত ক্লিক কৰি পিনে আপোনালোকে ইয়াত এড্ৰেছ নতুনকৈ বহাব পাৰিব, ঠিক আছে।
এছক এনেকৈ খোল খাই যাব ঠিক আছে। তো ইয়াত মোৰ এড্ৰেছ অলৰেডি হৈ আছে, তো মই এই এড্ৰেছটো মই ইয়াত আপোনালোকে প্ৰথমে য'ত লিখা আছে ফুল নেম ঠিক আছে, ইয়াত আপোনালোকে নামটো দি দিব, ইয়াত আপোনাৰ ফোন নাম্বাৰটো দি দিব, আৰু ইয়াত আপোনালোকে ইয়াত কিবা আৰু যদি ডাবল ফোন নাম্বাৰ লগাব বিচাৰে ইয়াত ক্লিক কৰি দিলে হ'ল। ইয়াত আপোনালোকে পিনক'ডটো দিব লাগিব, ইয়াত আপোনাৰ ষ্টেট দিব, ইয়াত আপোনাৰ চিটি দিব ঠিক আছে, আপোনাৰ টাউন, আৰু ইয়াত আপোনাৰ ভিলেজ বা হাউচ নং বিল্ডিং নেম, তো সেইবিলাক আপোনালোকে ইয়াত দিব পাৰে। তাৰপিছত নেক্সটত আপোনালোকে ইয়াত আপোনাৰ ৰোড নেম, কলনি, এৰিয়াটো ইয়াত এইটো দি দিব আপোনাৰ কি ইয়াত, আৰু আপোনালোকে সেইটো আপুনি কিবা অফিচত বিচাৰিছে নে আপুনি ঘৰত বিচাৰিছে ঠিক আছে। আপোনাৰ এড্ৰেছটো ক'ৰ হয়, ঘৰৰ নে অফিচৰ এড্ৰেছ, এইটো যদি অফিচৰ ইয়াত ৱৰ্ক দি দিব, যদি হোম হয় যদি ঘৰৰ হয় ঘৰত দি দিব। তাৰপৰা আপোনালোকে ইয়াত ছেভ এড্ৰেছত ক্লিক কৰি দিব, ছেভ এড্ৰেছত ক্লিক কৰি দিলে এড্ৰেছটো ছেভ হৈ যাব ঠিক আছে। ছেভ হৈ যাব আপোনালোকে এড্ৰেছটো বহুৱাৰ পিছত তো আপোনালোকে চাওক ইয়াত কেতিয়া ডেলিভাৰী হ'ব দেখাই দি আছে, ইয়াত চাওক কণ্টিনিউ দি আছিলে, ইয়াত কণ্টিনিউত ক্লিক কৰি দিয়াৰ লগে লগে অৰ্ডাৰটো প্লেচ হ'বলৈ বিচাৰিব ঠিক আছে। নেটটো অলপ শ্ল' হৈ আছে। ইয়াত আপোনাৰ এটা পে'মেণ্ট মেথড আহিছে ঠিক আছে। পে'মেণ্টটো আপোনালোকে UPI কৰিব বিচাৰে নে ৱালেটৰ পৰা কৰিব বিচাৰে নে আপুনি ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ডৰ পৰা নে নেট বেংকিঙৰ পৰা কৰিব বিচাৰে নে কেছ অন ডেলিভাৰীত কৰিব বিচাৰে। আপোনালোকে যদি কেছ অন ডেলিভাৰীত ল'ব বিচাৰে তো বেষ্ট কেছ অন ডেলিভাৰী, আপুনি ইয়াতে টিক মাৰ্ক এনেকৈ লগাই দিব। কেছ অন ডেলিভাৰী অপশ্যনটো ক্লিক কৰি আপুনি প্লেচ অৰ্ডাৰত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ অৰ্ডাৰটো প্লেচ হৈ যাব ঠিক আছে, ছাকচেছফুলি প্লেচ হৈ যাব। তো আপোনালোকৰ অৰ্ডাৰটো বুক হৈ যাব। তো আপোনালোকে 7 ডেজৰ ভিতৰত আপোনালোকে আপোনাৰ পাৰ্চেল ঘৰত পাই যাব, আপুনি য'ৰ এড্ৰেছ দিছে তাত পাই যাব ছাকচেছফুলি ঠিক আছে। তো বন্ধুসকল কেনেকুৱা পালে আপোনালোকে ভিডিঅ'টো চাই মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, আৰু ভিডিঅ'টো প্লিজ লাইক কৰিবলৈ নাপাহৰিব, এটা লাইক কৰিলে ভিডিঅ'টো জইন কৰি শ্বেয়াৰ কৰি দিব, আৰু মোৰ চেনেলটো যদি আপোনালোকে নতুনকৈ ভিজিট কৰিছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনৰ দ্বাৰা অলটো প্ৰেছ কৰি ঠিক আছে। তো মই যেতিয়া ইনফৰ্মেশ্যন ভিডিঅ' দিম আপোনালোকে পোনপ্ৰথমে চাব লাগিব ঠিক আছে। বন্ধুসকল পুনৰ নতুন এটি ভিডিঅ'ৰ সৈতে মই আপোনালোকক লগ পাম, আজিলৈ মানে